আপোনালোকে চাই আছে কেকেছ ব্লগ সাপতগ্ৰাম আজি আহিলোঁ নাক্কাটিলৈ এতিয়া মই কেনেদৰে আমি পাহাৰত উঠিলোঁ কি কৰিলোঁ সকলোবিলাক মই দেখুৱাই থাকিম চাই থাকিব গোটেই ভিডিঅ'টো পথবিলাক যথেষ্ট দুৰ্গম পথ উঠিবলৈ বহুত কষ্ট হয় বহুত কষ্ট কৰি ওপৰত উঠিবলগীয়া হৈছে আমি আহি পাওঁতে যথেষ্ট পলম হৈ গৈছে প্ৰায় 3:30-4 মান বাজি গ'ল একদম ওপৰত উঠিবলৈ হলে মোটামুটি 3-4 ঘণ্টা লাগে সন্ধিয়া হৈছে যেহেতু এতিয়া আৰু আমি সম্পূৰ্ণ ওপৰলৈ উঠিব নোৱাৰিম তথাপি মাছ বাটত এটা ধাবা আছে সেই ধাবালৈকে যাম কিদৰে যাম কেনেকৈ যাম সম্পূৰ্ণ মই দেখুৱাম আপোনালোকক বাট পথ সকলো দেখুৱাই আছো আপোনালোকে চাই থাকিব এয়া চাইছে কেনেকুৱা পথ প্ৰায়বিলাক মানুহৰ হাতে হাতে এডালকৈ লাঠি বা লাখুটি আছে লাখুটি নলোৱাকৈ যোৱা মানুহ সম্ভৱতঃ আমি কেইজনমানহে আছো বাকি সবৰে হাতে হাতে লাখুটি ওপৰলৈ মানুহ গৈ আছে আহি আছে যথেষ্ট সংখ্যক মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছে যোৱা মানুহতকৈ অহা মানুহ বৰ্তমান বেছি ঘূৰি অহা মানুহ কাৰণ এই সময়ত কোনো নাযায় তথাপি আমি গৈ আছো যিমান দূৰলৈকে যাব পাৰো যাও বাৰু বাটপথবিলাক যথেষ্ট দুৰ্গম আগতে কৈছো খুবই কষ্ট লাগে উঠিবলৈ মোটামুটি আপুনি যদি 1 কিলোমিটাৰ মান যায় আপোনাৰ অনুভৱ হ'ব যে আপুনি 10 কিলোমিটাৰ 12 কিলোমিটাৰ আহিলে তেনেকুৱা অনুভৱ হ'ব আমি এইমাত্ৰ উঠি আছো ওপৰলৈ মানুহটো বহুত ওপৰৰ পৰা নামি আছে আমি সম্ভৱতঃ 200-300 মিটাৰ মান আহিলো এতিয়া আমি পাহাৰৰ ওপৰত উঠি আছো ইয়াৰ পৰা কিমান কিলোমিটাৰ হ'ব ধাবা 1 কিলোমিটাৰ মান হ'ব সবে একদম ভাগৰি পৰিছে আমাৰ লগত যিবিলাক আহিছিল তাৰে কিছু সংখ্যক মানুহটো আৰু ওপৰলৈ নাহিল আধাতে ৰৈ গ'ল তথাপি আমি কেইজন মানে ওপৰলৈ গৈ আছো এয়া চাওক আমি আহি ক'ত পালো একদম শৰীৰৰ অৱস্থা বেয়া গলথলো একদম কিবা হৈ গৈছে ভালকৈ কথা ক'ব নোৱাৰা হৈ গৈছো তথাপি মই দেখুৱাই আছো এয়া একদম ভিতৰ ফালে একদম যিটো সম্পূৰ্ণ ওপৰত তালৈতো আমি যোৱা নাই মিডল প্লেস যিমানলৈকে আমি গৈ আছো সেইখিনি মই দেখুৱাই আছো এয়া মোটামুটি পাহাৰত উঠাৰ পৰা 3-4 কিলোমিটাৰ মান হ'ব আপোনালোকে চাই আছে ইয়াতে কেনেকুৱা ঝৰ্ণা আছে কি আছে এতিয়া উঠা মানুহ খুব কমেই দেখিবলৈ পাব মানুহ নামিহে আছে আমি কেৱল উঠি আছো কিছুমান মানুহ আৰু আহি আমি যিটো ধাবা সেই ধাবা দেখিবলৈ পাইছো ইয়াতে এটা প্ৰকাণ্ড হিল আছে হিলটো মই দেখুৱাম জমকৈ তাৰ বাহিৰে বাওঁফালে এটা ধাবা আছে চাংঘৰৰ নিচিনা তাতে বিভিন্ন ধৰণৰ বস্তু আপোনালোকে পাব বিভিন্ন ধৰণৰ বুলি ক'বলৈ গ'লে সাধাৰণতে মাছ মাংস এইবিলাকে পাব তাৰ বাহিৰে খোৱা বস্তু যিবিলাক দোকানত পোৱা যায় তেনেকুৱা বস্তুই পাব এয়া মই দেখুৱাই আছো বাওঁফালে চাংঘৰৰ নিচিনা এটা ঘৰ দেখিবলৈ পাইছে এইটোৱে হ'ল ইয়াৰ ধাবা পাহাৰৰ মাজত থকা ধাবা এয়া পাহাৰৰ মাজত আছে আৰু মই হিলটো এতিয়া আপোনালোকক দেখুৱাম যদিও মানুহ নামি আছে বেছিভাগ মানুহ ওপৰলৈ উঠা মানুহ নাই তথাপি ধাবাৰ সন্মুখত ইয়াতে ওচৰে পাজৰে কিছু সংখ্যক মানুহ দেখিবলৈ পোৱা গৈছে এতিয়া ইয়াৰ পৰা মই চাৰিওফালৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰি আছো আপোনালোকে চাই আছে এয়া
সূৰ্য অস্ত যোৱাৰ যি দৃশ্য মনোৰম হৈ উঠিছে সূৰ্য অস্ত যাওঁ যাওঁ অৱস্থা যিটো অলপ জুমকৈ দেখুৱাম এয়া সূৰ্য অস্ত যোৱাৰ সময়ৰ যি দৃশ্য সেয়া আপোনালোকে দেখিছে আৰু এয়া ঘূৰি অহাৰ সময়ৰ দৃশ্য চাৰিওফালে পাহাৰ মাজত যি ধাননি পথাৰ সেয়া আপোনালোকে দেখিবলৈ পাইছে এতিয়া সন্ধিয়া হৈ আহিল এয়া সন্ধিয়াৰ দৃশ্য আপোনালোকে চাই আছে আৰু এইটো এটা খুঁটিৰ দৰে এই খুঁটিটো পাৰ হৈ আমাক যাব লাগিব খুঁটিটো পাৰ হ'লেও এতিয়া মই দেখুৱাই আছোঁ এখন ইয়াত ব্ৰিজৰ আপোনালোকে দেখিবলৈ পাইছে ব্ৰিজ বা দলঙৰ নিচিনা এয়া দলং পুৰণি দলং কাঠৰ দলং ভাঙি আছে আৰু এয়া দেখিবলৈ পাইছে আপোনালোকে সন্ধিয়াৰ দৃশ্য তাতে যি কিছুমান খুব যথেষ্ট ভয়াৱহ ঠাই আছে সেইবিলাক ঠাইত সকলো মানুহ উঠিবলৈ নাযায় তথাপি চেষ্টা কৰিছোঁ উঠিবলৈ আপোনালোকক দেখুৱাই আছোঁ এতিয়া তাৰ পৰা আহিলোঁ ইয়াতে নৃত্য গীত হৈ আছে যথেষ্ট মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছে গীতটো মই আপোনালোকক নুশুনাম কাৰণ কপিৰাইট প্ৰব্লেম আহিব পাৰে চ' এইখিনি ব্লেংক এনেকৈয়ে থাকি যাব আপোনালোকে দেখি আছে বা মই যি দেখিছোঁ সেয়া দেখুৱাই আছোঁ কিন্তু গীতটো শুনাব নোৱাৰিম এয়া পাহাৰৰ পৰা নামি আহি নামনিৰ যি দৃশ্য মানে মেইন গেটেৰে সোমাই গৈ তাতে এইবিলাক প্ৰগ্ৰাম হৈ আছে বঙাইগাঁৱৰ ইউটিউবাৰ চিৰঞ্জিত ইয়াত আহিছে ইয়াত যথেষ্ট মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছে গীতবিলাক কপিৰাইট প্ৰব্লেম হ'ব পাৰে বুলি মই আপোনালোকক দেখুৱাব পৰা মানে শুনাব পৰা নাই আপোনালোকে ভিডিঅ'টো চাই আছে ঠিকেই গীতবিলাক বেকগ্ৰাউণ্ডৰ পৰা কিছু নোহোৱা কৰি দিছোঁ যাতে কপিৰাইট প্ৰব্লেম নাহে তো এনেকৈয়ে সন্ধিয়া হৈ গ'ল এতিয়া আমি ঘৰলৈ উভতি যাম আপোনালোকে আহিব পাৰে বঙাইগাঁৱৰ পৰা বেছি দূৰ নহয় বঙাইগাঁও চহৰৰ পৰা মোটামুটি 5-6 কিলোমিটাৰমান আহিলে আপোনালোকে পাই যাব গুগলৰ যি লোকেশ্যন সেয়া অন কৰি আপোনালোকে আহিব পাৰে বেছি এটা সময় নালাগিব উপভোগ কৰিব পাৰিব বিশেষ কিবা বস্তু আছে বুলি নকওঁ কিন্তু পাহাৰৰ যি দৃশ্য আপুনি যদি এজন পাহাৰ বা তেনেকুৱা ঠাই ভ্ৰমণ কৰি ভাল পোৱা মানুহ তেন্তে আহিব পাৰে তো ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ আজিলৈ এইখিনিয়ে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ